হ্যালো বন্ধুসকল, আজি আৰু এটা নতুন ভিডিঅ' লৈ আহিছোঁ। চ' আজিৰ ভিডিঅ'টোত আমি আলোচনা কৰিম ভাৰতীয় সংবিধানৰ পৰা আহিব পৰা কিছুমান ইম্পৰ্টেণ্ট কুৱেশ্যন। চ' গাইজ, ভিডিঅ'টো শেষলৈকে চাই থাকিব। আৰু এই ভাৰতীয় সংবিধানৰ যি প্ৰশ্নসমূহ, এইবোৰ জেনেৰেল নলেজৰ ভিতৰত সোমাই পৰিব। অ'কে, লেটছ ষ্টাৰ্ট দিছ ভিডিঅ'। তো আজিৰ প্ৰথম কুৱেশ্যনটো হৈছে, সংবিধানৰ ধাৰণাটো কোনে প্ৰথম দিছিল? তো ভাৰত স্বাধীন হোৱাৰ সময়ছোৱাতে এখন সংবিধান লাগে বুলি এম এন ৰয়ে এই ধাৰণাটো বা উপদেশটো দিছিলে, আৰু তেওঁৰ সম্পূৰ্ণ নাম হৈছে মানৱিন্দ্ৰ নাথ ৰায়। তেওঁ এজন ৰাজনীতি দাৰ্শনিক আছিল। নেক্সট কুৱেশ্যনটো হৈছে, সংবিধান ৰচনা সমিতিৰ সভাপতি কোন আছিলে? সংবিধান ৰচনা সমিতিৰ সভাপতি আছিল ডক্টৰ বি আৰ আম্বেদকাৰ, আৰু এই সমিতিৰ মুঠ সদস্য আছিলে 389 জন। তো ইয়াৰ পিছৰ কুৱেশ্যনটো হৈছে, সংবিধান কেতিয়া গ্ৰহণ কৰিছিল? তো সংবিধান ভাৰত চৰকাৰে গ্ৰহণ কৰিছিলে 26 নৱেম্বৰ 1949। ইয়াৰ পাছৰ কুৱেশ্যনটো হৈছে, কেতিয়াৰ পৰা সংবিধান কাৰ্যকৰী হৈছিলে? সংবিধানখন গ্ৰহণ হৈছিলে 26 নৱেম্বৰ আৰু 1949ত, কিন্তু কাৰ্যকৰী হৈছিলে 26 জানুৱাৰী 1950ৰ পৰাহে। তেতিয়াৰ পৰাই এই 26 জানুৱাৰী দিনটোক গণৰাজ্য বা গণতন্ত্ৰ দিৱস হিচাপে পালন কৰা হয়। ইয়াৰ পাছৰ কুৱেশ্যনটো আমি লৈছোঁ, সেইটো হৈছে, ভাৰতবৰ্ষৰ ৰাষ্ট্ৰীয় পতাকাখন কেতিয়া গ্ৰহণ কৰা হৈছিলে? আৰু ইয়াৰ উত্তৰটো হৈছে 22 জুলাই 1947ত। ইয়াৰ নেক্সট কুৱেশ্যনটো হৈছে, ৰাষ্ট্ৰীয় পতাকাখন কোনে তৈয়াৰ কৰিছিলে? এইটো যথেষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন, আৰু ইয়াৰ এনচাৰটো হৈছে পিংগালী ভেংকা। পিংগালী ভেংকা নামৰ এগৰাকী মহিলাই এই পতাকাখন বনাইছিলে বা সজাইছিলে। ইয়াৰ পাছৰ কুৱেশ্যনটো হৈছে, মৌলিক অধিকাৰবোৰ সংবিধানৰ কিমান নং ভাগত উল্লেখ আছে? তো এইটো এটা যথেষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন। তো ইয়াৰ উত্তৰটো হৈছে, সংবিধানৰ 3 নং ভাগ আৰু 12ৰ পৰা 35 নং অনুচ্ছেদত উল্লেখ আছে এই মৌলিক অধিকাৰসমূহ। ইয়াৰ পাছৰ কুৱেশ্যনটো আমি লৈছোঁ, আৰু এইটোত সুধিছে, শিক্ষা আৰু সংস্কৃতিৰ অধিকাৰ 3 নং অনুচ্ছেদত উল্লেখ আছে? তো এইটো ইম্পৰ্টেণ্ট, আমাক এনেকৈ সুধিব পাৰে। তো ইয়াৰ উত্তৰটো হৈছে, 29 আৰু 30 নং অনুচ্ছেদত এই শিক্ষা আৰু সংস্কৃতিৰ অধিকাৰৰ বিষয়ে উল্লেখ আছে। ইয়াৰ পাছৰ প্ৰশ্নটো আমি লৈছোঁ, তো ইয়াত হৈছে, সংবিধান সংশোধনীৰ অধিকাৰ 3 নং অনুচ্ছেদত উল্লেখ আছে? সংবিধানখন আমি বা কোনো সলনি কৰিব নোৱাৰে, কিন্তু ইয়াৰ কিছুমান অনুচ্ছেদ শুধৰণি কৰিব পাৰে। তো ইয়াৰ বিষয়ে 32 নং অনুচ্ছেদত উল্লেখ আছে। এই সংবিধান সংশোধনীৰ বিল ৰাজ্যসভা, লোকসভা আৰু ৰাষ্ট্ৰপতিৰ অনুমোদন মৰ্মে সংশোধন কৰিব পৰা যায়। ইয়াৰ পাছৰ কুৱেশ্যনটো আমি লৈছোঁ, আৰু ইয়াত মৌলিক কৰ্তব্য সংবিধানত সন্নিৱিষ্ট কৰিবলৈ কোনে উপদেশ দিছিলে? তো মৌলিক অধিকাৰ যিদৰে ইম্পৰ্টেণ্ট, সেইদৰে মৌলিক কৰ্তব্যসমূহ যথেষ্ট ইম্পৰ্টেণ্ট, আৰু এই মৌলিক কৰ্তব্য সংবিধানৰ সন্নিৱিষ্টৰ উপদেশ দিছিলে চৰ্দাৰ চৰণ সিং কমিটিয়ে, আৰু এইটো দিছিলে 1976 চনত, আৰু এই মৌলিক কৰ্তব্যসমূহ সন্নিৱিষ্ট কৰা হৈছিলে সংবিধানত। ইয়াৰ পাছৰ কুৱেশ্যনটো আমি লৈছোঁ, আৰু এইটো হৈছে, মৌলিক কৰ্তব্যসমূহ সংবিধানৰ 3 নং অনুচ্ছেদত উল্লেখ আছে? তো সংবিধানৰ 4 নং ভাগ আৰু 51A-ত এই মৌলিক কৰ্তব্যসমূহৰ বিষয়ে উল্লেখ আছে। নেক্সট কুৱেশ্যনটো লৈছোঁ, আৰু এইটো হৈছে, মৌলিক অধিকাৰৰ ধাৰণাটো ক'ৰ সংবিধানৰ পৰা লোৱা হৈছে? আমাৰ সংবিধানৰ যিমানসমূহ অধিকাৰ বা অনুচ্ছেদ আছে, সেইসমূহ বিভিন্ন দেশৰ সংবিধানৰ পৰা লোৱা হৈছে, আৰু এই মৌলিক অধিকাৰৰ ধাৰণাটো আমেৰিকাৰ সংবিধানৰ পৰা লোৱা হৈছিল। ইয়াৰ উপৰি লিখিত সংবিধান আৰু উচ্চ ন্যায়ালয়ৰ ধাৰণাটো এই ইউনাইটেড ষ্টেট অফ আমেৰিকাৰ পৰাই লোৱা হৈছিলে। ইয়াৰ পাছৰ প্ৰশ্নটো হৈছে, মৌলিক কৰ্তব্যসমূহ ক'ৰ সংবিধানৰ পৰা লোৱা হৈছে? তো এই মৌলিক কৰ্তব্যসমূহ লোৱা হৈছিলে ছোভিয়েট ৰাছিয়াৰ সংবিধানৰ পৰা লোৱা হৈছিলে। ইংলিছত ইষ্টাৰ উইল USSR সেনেকৈ থাকিব পাৰে, আৰু ইয়াৰ লগতে 5 ইয়াৰ্ছ প্লেনিংটোও এই ছোভিয়েট ৰাছিয়াৰ পৰাই সংবিধানৰ পৰাই লোৱা হৈছিলে। তো ঠিক তেনেকৈ একক নাগৰিকত্ব, আইন গঠন প্ৰক্ৰিয়া, প্ৰধানমন্ত্ৰী পদ, বিধানসভা আৰু লোকসভাৰ ধাৰণাটো ইউনাইটেড কিংডমৰ পৰা লোৱা হৈছিল। এই কুৱেশ্যনসমূহ যথেষ্ট ইম্পৰ্টেণ্ট, চ' সেইকাৰণে আমি এই ভিডিঅ'টোৰ জৰিয়তে আলোচনা কৰিছোঁ। তো ভিডিঅ'টো শেষলৈকে চাই থাকিব। ইয়াৰ পাছৰ কুৱেশ্যনটো লৈছোঁ, আৰু
ইয়াত সুধিছে কাক ভাৰতীয় সংবিধানৰ পিতৃ বুলি জনা যায়। তো ভাৰতীয় সংবিধানৰ পিতৃ বুলি ভীমৰাও ৰামজী আম্বেদকাৰ তেওঁক জনা যায়, আৰু তেওঁক জনপ্ৰিয়ভাৱে বাবা চাহেব বুলিও জনা যায়। ইয়াৰ পাছত 15 নম্বৰ কুৱেশ্যনটো আৰু আজিৰ ভিডিঅ'টোৰ একেবাৰে শেষৰ কুৱেশ্যনটো আমি লৈছোঁ। তো কুৱেশ্যনটোত সুধিছে মৌলিক অধিকাৰ ভংগ সংকটপূৰ্ণ অৱস্থাত এই অনুচ্ছেদটো কোন দেশৰ সংবিধানৰ পৰা লোৱা হৈছে। তো এই অনুচ্ছেদটো জাৰ্মানীৰ পৰা লোৱা হৈছিলে। এনে জৰুৰীকালীন অৱস্থাত জনসাধাৰণৰ মৌলিক অধিকাৰসমূহ খৰ্ব হ'লেও জনসাধাৰণে কোনো ধৰণৰ ন্যায়িক ব্যৱস্থাৰ কাষ চাপিব নোৱাৰে এনে মৌলিক অধিকাৰসমূহ ঘূৰাই পাবলৈ। চ' বন্ধুসকল, আজি 15টা মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন সংবিধানৰ ওপৰত আমি ডিছকাশ্যন কৰিলোঁ, আৰু এনেধৰণৰ ভিডিঅ' পাবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু মই এনেধৰণৰ ভিডিঅ' আপলোড কৰি থাকিম। লগতে ভিডিঅ'সমূহ নিজৰ বন্ধু বান্ধৱীৰ লগত লাইক শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। চ' গাইজ, অন্য এটা ভিডিঅ'ত নিশ্চয়কৈ লগ